Hey guys, namaskar. Hokoluke mur YouTube channel tole akko ebar swagatam janaisu. Aha koru hokole phale kukhole ase. Kyono akko jen bipodor khonta baji ase mur tenekua lagise karon jua kali nohoy porhir porai akko borokhon arombho hoi goise ahomot. Amar iyatu tharahar borokhon di ase aru amar chotalot eneo dui tini din borokhon dile ene pani joma hoi jay karon ulwai joar rasta nai. So hey par baat dilum akha koru akau jate hei banpani nahe manuhor jibonot so aji hoise hombar aru moi mur prathom ratipuar prai mur masters or notes bilakor hoite mur ratipuar arambhoni korisu karon kichu masters or notes bilak ingrajit thake aru moi degree ohomia maithomolike porhilu so অকমান টান পাইছো কিন্তু পঢ়ি থাকিলে একো বস্তু টান নালাগে আৰু মই যিবিলাক বস্তু পঢ়িছো সেইবিলাক পঢ়ি উঠাৰ পিছত টান নালাগে আৰু মই এনেকে পঢ়ো যাতে সেই বস্তুবিলাক মই মানে বুজি পাওঁ আৰু দ্বিতীয়বাৰ পঢ়িলে যাতে মনত থাকে আৰু মই বস্তুবিলাক পঢ়িলে আণ্ডাৰলাইন কৰি যাওঁ কিয়নো আণ্ডাৰলাইন কৰি যোৱাৰ পাছত যেতিয়া আকৌ ৰিভিজন কৰা হয় তেতিয়া সেই আণ্ডাৰলাইনবোৰ দেখিলে মানে মনত পাৰে ঐটোতো মই মুখস্থ কৰিছোঁ ন আগতে তো সেনেকুৱা এটা ফিলিং কাহিলে ভয় নালাগে আৰু মই এইটোতো নোটছ কেতিয়াও পঢ়া নাছিলোঁ ভয় লাগি যায় ন তেনেকুৱা এটা ফিলিংছ নাই আণ্ডাৰলাইনবোৰ কৰি গ'লে আৰু কিবা এটা ফুল দেখিলে পটকে চকুত পৰে তাৰপিছত এয়া মই নোটছ লিখি আছিলোঁ মুখস্থ কৰাৰ পিছত এবাৰ নোটছটো লিখিলে আকৌ সেই মানে মনত থকা শক্তিটো আৰু দুগুণ বৃদ্ধি হৈ যায় বুলি মই ভাবোঁ আৰু সেইটো হয়ো পৰীক্ষাৰ টাইমত লিখিব ওলাওঁতে বস্তুবিলাক মনত পৰি মনত আহি থাকে এবাৰ যদি লিখি যোৱা যায় তো এয়া মই মাষ্টাৰ্ছৰ নোটছে লিখি আছোঁ আৰু অকণমান গেপ লোৱাৰ পিছত মই এয়া আসাম হিষ্ট্ৰী মানে কিছুমান নোটছ মই ইউটিউবত চাই লিখিছিলোঁ সেইবিলাক আকৌ এবাৰ ৰিভিজন কৰিছিলোঁ কাৰণ বি এডৰ এণ্ট্ৰেঞ্চ দিম বুলি যিহেতু ভাবি আছোঁ আৰু মাষ্টাৰ্ছটো কমপ্লিট হোৱাৰ পিছত বি এডৰ কাৰণে পঢ়িবলৈ বেছি সময় নাথাকিব তো তাৰ মাজতে বি এডৰ এণ্ট্ৰেঞ্চৰ কাৰণেও কিছুমান নোটছ মাজে মাজে পঢ়ি যাই আছোঁ হ'লেও সেইখিনি যথেষ্ট নহয় কাৰণ মাষ্টাৰ্ছৰ এইবিলাক নোটছ পঢ়োঁতে এইখিনিলৈ বেছি সময় নাথাকে তথাপিও যিমান পাৰোঁ সিমানখিনি চেষ্টা কৰিছোঁ নিজৰ বেষ্টখিনি দিবলৈ কাৰণ একবছৰ লষ্ট হৈ গ'লে কিমান প্ৰব্লেম সেইটো সকলোৱে বুজিব পাৰে আৰু দেখা যাব কি হয় আৰু সবতছে ফেভৰেট টাইম মোৰ এইখিনিয়ে ব্ৰেকফাষ্টৰ সময়খিনি সদায় মই বেলেগ বেলেগ খাওঁ কাৰণ এবিধ খাই থাকিলে কিবা এটা ভাল নালাগে মানে সেই বস্তুটোৰ প্ৰতি যিটো প্ৰথম টেষ্ট পাইছিলোঁ সেই টেষ্টটো নোপোৱা হৈ যায় আৰু ইয়াৰ মই চয়াবিনৰ লগত মেগিটো বনাইছিলোঁ বহুত টেষ্টি হৈছিলে আপোনালোকে বনাই খাব পাৰে তো সেয়াই আৰু চয়াবিনৰ লগত খাইছিলোঁ আৰু চয়াবিনত বহুত পৰিমাণে প্ৰটিন থাকে প্ৰটিনজাতীয় বস্তু এবাৰ হ'লেও দিনটোত খাব লাগে আৰু এয়া হৈছে বাতৰিৰ সময় আজি বাতৰিখন চাই ভাল লাগিছে কাৰণ ইমানবিলাক মেধাৱী ছাত্ৰ ছাত্ৰী আছে আমাৰ অসমত ভাল লাগে আৰু মই এটা কথা ক'ব বিচাৰিছোঁ যে যোৱাকালি বিজ্ঞান শাখাত যিজনে প্ৰথম স্থান পালে ধৃতিৰাজ তেখেতৰ কথাবিলাক শুনি মোৰ বহুত বেছি ভাল লাগিছে মানে টপাৰ হ'লে তেনেকুৱা হ'ব লাগে মানে বাকীখিনিও ভাল কিন্তু তেখেতৰ কথা মানে তেওঁৰ কথাবিলাক শুনি বহুত বেছি ভাল লাগিছিল আৰু তেওঁৰ বিষয়ে মই বাতৰি কাকতো অলপ পঢ়িলোঁ ভাল লাগিলে আৰু আকৌ এয়া দুপৰীয়াৰ সময়ত মই মাষ্টাৰ্ছৰ নোটছ এই পঢ়ি আছোঁ এইখিনি শেষ কৰি পাব এইটো মোৰ আকৌ এটা বেষ্ট টাইম কাৰণ কেৰম খেলি মই বহুত বেছি ভাল পাওঁ কোনে কোনে কেৰম খেলে মোক কমেণ্টত জনাবচোন আৰু কেতিয়াবা আপোনালোকৰ লগতো খেলিম দিয়ক আৰু মোবাইলত মই জুবিন দাৰ গান এটি শুনি আছিলোঁ
আৰু মিউজিকটো শুনি সকলোৱে গম পাইছে চাগে জুবিন দাৰ কোনটো গান হয়। আৰু এইটো গান মোৰ খুবেই বেছি প্ৰিয় হয়, মানে আন্ধাৰ কোঠালিত কেতিয়াবা এই গানটো হেডফোন লৈ শুনিব লাগে, উফ, তাৰ মজাই বহুত বেলেগ হয়। আৰু দুপৰীয়াৰ পিছত মই অকণমান শুলোঁ আহাৰ গ্ৰহণ কৰি, তাৰপিছত গধূলি হৈ গ'ল আৰু গধূলিও আহি একেই আৰু বৰষুণ দি আছিলে। কিন্তু মই বৰষুণ ভাল পাওঁ দিয়ক, কিন্তু যেতিয়ালৈকে ই মানে প্ৰলয়ংকাৰী নহয় তেতিয়ালৈকেহে। আৰু ইয়াৰ গধূলি চাহকাপ বৰষুণৰ আমেজ লৈ লৈ কেতিয়ালৈকে বৰষুণৰ আমেজ ল'ব পাৰোঁ নাজানো, আৰু কেতিয়া এই বিপদ ঘণ্টা মাতি আনে। তাৰপিছত অকণমান ওলাই গৈছিলোঁ ফুৰিবলৈ, সেয়াই আৰু আজিৰ ভিডিঅ'টোলৈ এয়াই আজি, বাই বাই।